নমস্কার, মই অঙ্কিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ একে ক্রিয়েশ্যনছত পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আজি আন এটি খুবেই টেষ্টি ৰেচিপি আপোনালোকলৈ লৈ আহিছো। আজি মই বনাবলৈ লৈছো কচুৰ ভুচি। এইবিধ আমি ভুচি বুলি কওঁ বা কচুৰ ভুচি বুলি কওঁ আৰু বহুতে বাক কচু বুলিও কয়। ঠাই বিশেষে নামবোৰ বেলেগ বেলেগ হয়। আপোনালোকে যদি ভুচি খাইছে তেতিয়াহ'লে আপোনালোকে কি বুলি কয়, ভুচি বুলিয়ে কয় নে কিবা অন্য নাম আছে, তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি জনাব, ময়ো জানিবলৈ পালে ভাল পাম। ভুচি খাইছেনে, কোনে কোনে খাইছে বা কাৰ কাৰ ভুচি প্ৰিয় হয় কমেণ্ট কৰি নিশ্চয় জনাব। আৰু যদি আপুনি কেতিয়াও খোৱা নাই তেতিয়াহ'লে এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব। আমিনো কেনেকৈ ভুচি ৰান্ধি খাওঁ আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ। এতিয়া আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰোঁ। ইমানখিনি ভুচি মই লৈছোঁ, এতিয়া ভুচিৰ বাকলিখিনি চুচি লৈ কাটিব লাগিব। ভিডিঅ'ত দেখুৱাৰ দৰে এই ধৰণে আপুনি কাটি ল'ব আৰু এয়া কাটিলে হাতত ধৰিব পাৰে, গতিকে কটাৰ আগতে হাতত অকণমান মিঠাতেল সানি ল'ব। কচুৰ ভুচি খাবলৈ বহুত টেষ্টি হয় আৰু খাবলৈ প্ৰায় কচুৰ নিচিনাই হয়, কিন্তু অলপ সোৱাদটো বেলেগ হয়। ভুচিখিনি প্ৰথমে অলপ সিজাই ল'ম, গতিকে প্ৰেছাৰ কুকাৰ এটা দি দিছোঁ। আগতীয়াকৈ অলপ সিজাই ল'লে ভাল হয়, তেতিয়া নধৰে আৰু অলপ কোমল হ'ব। এইখিনি কুকাৰত দি পেলাই অলপ পানী দি দিম, পানীৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে। এতিয়া কুকাৰৰ ঢাকনিখন মাৰি দি এইখিনি তিনিটা চিটি মৰালৈকে হ'বলৈ দিম। আৰু ইয়াত মই লৈছোঁ অলপ কঁঠালগুটি, কঁঠালগুটি দি ৰান্ধিলে খাই খুবেই ভাল লাগে। আৰু কঁঠালগুটি দিয়াটো অপচনেল হয়, যদি কেনেবাকৈ নাথাকে তেতিয়াহ'লে নিদিলেও হ'ব। আজি মই কঁঠালগুটি দি ভুচিখিনি বনাম বুলি ভাবিছোঁ। কঁঠালগুটিৰ সলনি আপুনি সৰু মাছ দিও বনাব পাৰে। সৰু মাছ বা কঁঠালগুটি যিকোনো দিলে খাই বহুত ভাল লাগে, আপুনি পচন্দৰ মতে দিব পাৰে। কঁঠালগুটিৰ ওপৰৰ বগা আৰু ৰঙা বাকলিখিনি গুচাই পেলাইছোঁ। তাৰপিছত লৈছোঁ এটা পিঁয়াজ, সৰু এটুকুৰা আদা, কেইফুটামান নহৰু, দুটা কেঁচা জলকীয়া আৰু এখিলা তেজপাত লৈছোঁ। তেজপাত আৰু জলকীয়া আমাৰ ঘৰৰে হয়, জলকীয়াৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে। এইখিনি এতিয়া গ্ৰাইণ্ডাৰ জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লৈ পেষ্ট বনাই ল'ম। মছলা পেষ্টখিনি ৰেডি হৈ গ'ল, ভুচিখিনি সিজাই লোৱা হৈ গ'ল। এইখিনি এতিয়া খৰাহী এটাত নমাই লৈছোঁ, পানীখিনি ভালদৰে নিগৰিবলৈ থৈ দিম। এতিয়া গৰম কেৰাহী এটাত জোখমতে তেল দিছোঁ, আপুনি যিকোনো খোৱা তেল ল'ব পাৰে। তেলখিনি গৰম হৈ গৈছে, তেলখিনি গৰম হোৱাত প্ৰথমতে মই কঁঠালগুটিখিনি অলপ পাতলকৈ ভাজি ল'ম। কঁঠালগুটিখিনি এইধৰণে সৰু সৰু মিহিকৈ কাটি লৈছোঁ, অলপমান নিমখ দি দিছোঁ। কঁঠালগুটিখিনি সিজাই লোৱা নাই, গতিকে অলপ পাতলকৈ ভাজি ল'লে সোনকালে সিজিব। এইখিনি ভজা হৈ গ'ল, গতিকে প্লেট এখনত নমাই লওঁ। তাৰপিছত এতিয়া কেঁচা জলকীয়া আৰু তেজপাত তেলত দি দিছোঁ আৰু আমি গ্ৰাইণ্ড কৰি লোৱা পিঁয়াজ আদা নহৰু জলকীয়াৰ পেষ্টখিনি তেলত দি দিছোঁ। এইখিনিও ভালকৈ ভাজি ল'ম, মিডিয়াম জুইত ৰাখি এইখিনি ভাজিম যেন কেঁচা হৈ নাথাকে। মছলা পেষ্টখিনি ভজা হৈ গৈছে, গতিকে ইয়াত সিজাই লোৱা কচুখিনি দি দিছোঁ। গোটেইখিনি এতিয়া ভালদৰে এবাৰ মিহলি কৰি লৈছোঁ আৰু লো মিডিয়াম ফ্লেমত ৰাখি এইখিনি ভালদৰে আমি ভাজিব লাগিব। অলপ সময় ভজাৰ পিছত এতিয়া ভাজি লোৱা কঁঠালগুটিখিনিও দি দিছোঁ। তাৰপিছত দিছোঁ অলপ ধনিয়া গুড়ি, জিৰা গুড়ি, গৰম মছলা গুড়ি, জালুক গুড়ি, আপুনি সোৱাদ অনুসৰি বা পচন্দ মতে গুড়ি মছলা দিব পাৰে। অকণমান নিমখ দিছোঁ, নিমখৰ পৰিমাণটো কমকৈ দিব কাৰণ এইখিনি ভজাৰ পিছত বহুখিনি কমি যাব, ভুচিৰ পৰিমাণটো ভজাৰ পিছত বহুখিনি কমি যায়।
লো মিডিয়াম ফ্লেমত রাখি এইখিনি আমি এই ধরনের ভাজিব লাগিব। যেতিয়ালৈকে পরিমাণটো অল্প কমি না যায় আর ভালদরে ভজা নহয় তেতিয়ালৈকে এই ধরনের আমি ভাজি থাকিম। এতিয়া দিছো 1.5 চামচ কলাখাৰ। কলাখাৰখিনিও ঘৰতে তৈয়াৰ কৰা হয়। খাৰ দি ভুচি বনালে খাবলৈ বহুত টেষ্টি হয়, খাই বহুত ভাল লাগে। ভুচিখিনি আৰু অলপ সময় এই ধৰণে ভাজি থাকিম আৰু ঢাকনিৰে ঢাকি দিম। ভুচিখিনি আমাৰ ভজা হৈ গৈছে, গতিকে এতিয়া গেছৰ জুইটো অফ কৰি দিম। আৰু আপুনি নিশ্চয় দেখিছে ভুচিৰ পৰিমাণটো বহুখিনি কমি গৈছে, গতিকে এয়া কঁঠাল গুটি আৰু খাৰ দি বনোৱা ভুচি ভাজি আমাৰ ৰেডি হৈ গ'ল। এয়া পৰিৱেশন কৰিবলৈ মই বাটি এটাত নমাই লৈছোঁ। কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো কমেণ্ট কৰি নিশ্চয় জনাব। আশা কৰিছোঁ আপোনালোকে ভাল পালে। আৰু এইধৰণে যদি কেতিয়াও ভুচি ৰান্ধি খোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও নিশ্চয় ট্ৰাই কৰি চাব। ট্ৰাই কৰিও মোক জনাব কেনে পালে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম, গতিকে তেতিয়ালৈকে সকলোৱে সুস্থ থাকক, সুখত থাকক, হাঁহি থাকক।